আৰু আজি আকৌ এবাৰ আপোনালোকক খবৰ দিবলৈ আহিলো জলিউডৰ আৰু এটা ইন্টাৰেষ্টিং খবৰ দিও ভাল খবৰ জুবিন দাই নিজে নিজৰ এটা সলো তেখেতৰ সলো হিন্দী সং এটা তেখেতে নিজে মিউজিক কৰি আছে এতিয়া আপোনালোকক তাকে অলপ মই ক্লিপ দেখাও বিচাৰিছো হিন্দী সলোটো জুবিনদাৰ আহিব আপোনালোকে খুব ভাল পাব বুলি আশা থাকিল আকৌ লগতে আমিও তেখেতৰ ভাল ফেন হিচাপে বহুত বেছি আশাবাদী যে তেখেতে ইমান দিনৰ পিছত ইমান ভালকৈ এটা সলো হিন্দী সং কৰিছে বহুত বেছি ভাল হ'ব গতিকে ফ্ৰেণ্ডছ আপোনালোকে চাবলৈ নাপাহৰিব আৰু অপেক্ষা কৰা সকলোৱে জুবিনদাৰ যিহেতু সলো হিন্দী সং সাংঘাটিক ভাল হ'ব নিশ্চয় জানেই চ' সকলোৱে আশা ৰাখিলোঁ আমি তাতে ভাল হ'ব আৰু গানটো আৰু লগতে চাইকেল ৰাইডিং কিবা কিবি আহিব এইটো চেনেলত সকলোৱে চাব তাকে অলপ ৰেডি হৈ আছিলোঁ এটা প্ৰম' কিবা সৰুকৈ আহিব চাইকেল ৰাইডিঙৰ দূৰ দূৰ জেগা যাম গতিকে আপোনালোকে চাব দেই আৰু জুবিনদাৰ এইবিলাক জুবিনদাৰ ক্ষেত্ৰত যিবিলাক ভিডিঅ' দিওঁ সেইবিলাক ভিডিঅ' মানে বহুতে ভাল পায় চ' আকৌ দিছোঁ আকৌ আগলৈ ভাল পাই থাকিলে আগলৈ দি থাকিম চ' আপোনালোকে কমেণ্টত জনাব কেনেকুৱা পায় ভিডিঅ'বোৰ কিছুমান মই ভিডিঅ' দিওঁ আপোনালোকক আৰু ইনফৰ্মেশ্যনো দিওঁ জুবিনদাৰ চ' থেংক ইউ